চুলি ধোৱাৰ সময়ত বজাৰৰ পৰা কিনি অনা শ্বেম্পুৰ পৰিৱৰ্তে আপোনালোকে এই বস্তুটো ব্যৱহাৰ কৰিবলৈ লওকচোন, তেতিয়া দেখিব কেমিকেল দিয়া শ্বেম্পু ব্যৱহাৰ কৰি থকাৰ ফলত আপোনালোকৰ চুলিখিনি যি ডেমেজ হৈছে, নাইবা আপোনালোকৰ চুলিখিনি যদি দীঘল নোহোৱা হৈছে, চুলি সৰা সমস্যা হৈছে, তেতিয়াহ'লে এই সমস্যাকেইটাটো দূৰ কৰিবই, লগতে আপোনালোকৰ চুলিৰ হেলথটো ভাল কৰিব আৰু আপোনালোকৰ চুলিখিনি উজ্জ্বলি থকাত সহায় কৰিব। তেনেহ'লে বলকচোন এই ৰেমেডিটোনো মই কেনেদৰে তৈয়াৰ কৰিছোঁ চাই লওঁ। ঘৰুৱা শ্বেম্পুটো বনাবৰ কাৰণে আমাক লাগিব মণিচালৰ গুটি। মণিচালৰ গুটিক ইংৰাজীত কোৱা হয় সোপনাট। আৰু এই মণিচালৰ গুটি বহু পুৰণি যুগৰে পৰা চুলি ধুবৰ কাৰণে অৰ্থাৎ শ্বেম্পু হিচাপে ব্যৱহাৰ কৰি আহিছে। কেৱল শ্বেম্পু হিচাপেই নহয়, চাবোনৰ দৰে ই কাম কৰে, সেয়েহে চাবোন, সোণৰূপৰ অলংকাৰ ধুবৰ কাৰণে, টনচিল দূৰ কৰিবৰ কাৰণে এই মণিচালৰ গুটিটো ব্যৱহাৰ কৰে। চ' ইয়াতে মই চাওক 6 বা 7টা মণিচালৰ গুটি লৈছোঁ, আপোনালোকে ইয়াৰ পৰিমাণটো বহুৱা কমোৱা কৰিব পাৰে। এতিয়া মই মণিচালৰ গুটিখিনি অকণমান ধুই আনিলোঁ আৰু এতিয়া মই গৰম পানীত প্ৰায় 1 বা 1.5 ঘণ্টাৰ কাৰণে এনেদৰে মণিচালৰ গুটিখিনি তিয়াই ৰাখিছোঁ। এয়া চাওক 1 ঘণ্টাৰ পিছত মণিচালৰ গুটিখিনি অকণমান ফুলিবলৈ আৰম্ভ কৰিছে। আপোনালোকে এই শ্বেম্পুটো 2 প্ৰকাৰে বনাব পাৰে। প্ৰথম প্ৰকাৰটো হৈছে আপোনালোকে ৰাতিয়ে গৰম পানীত গুটিখিনি তিয়াই ৰাখিব আৰু 7-8 ঘণ্টাৰ পিছত আপোনালোকে হাতেৰে ভালদৰে ফেনেকি দিব। তেতিয়া দেখিব মণিচালৰ গুটিখিনিৰ পৰা অলপমান ফেন ওলাইছে আৰু সেই ফেনখিনি আপোনালোকে চুলিত ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে এই শ্বেম্পুখিনি 1 বা 2 ঘণ্টাতে যদি বনাবলৈ বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব। এয়া দেখিলেই আপোনালোকে মণিচালৰ গুটিখিনি ফুলি গৈছে আৰু ইয়াৰ ভিতৰৰ পৰা মই গুটিখিনি আঁতৰাই ল'লোঁ। এতিয়া মই গেছৰ ওপৰত এখন কেৰাহী পাতিছোঁ আৰু কেৰাহীখনত মণিচালৰ গুটিখিনি লগতে পানীখিনি দি দিছোঁ আৰু তাৰ উপৰিও মই 2 কাপৰ পৰিমাণে পানী এড কৰিছোঁ আৰু এয়া মই ভালদৰে উতলাই আছোঁ। এই মণিচালৰ গুটিখিনি লগতে পানীখিনি আমি বইল কৰিব লাগিব প্ৰায় 20 বা 30 মিনিট সময়ৰ কাৰণে। এয়া মই বইল কৰি লোৱাৰ পিছত দেখিছে আপোনালোকে পানীখিনি প্ৰায় আধা হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেম অফ কৰিছোঁ আৰু মণিচালৰ পানীখিনি ঠাণ্ডা হ'বৰ কাৰণে মই ৰাখি দিছোঁ। এয়া পানীখিনি প্ৰায় ঠাণ্ডা হৈ গ'ল। এতিয়া মই এটা মিক্সিৰ জাৰ লৈছোঁ আৰু মিক্সিৰ জাৰটোত এখন চেকনিৰ সহায়ত চেকি পানীখিনি দি দিছোঁ। মণিচালৰ গুটিখিনি প্ৰয়োজন নাই, কেৱল পানীখিনিহে আমি ব্যৱহাৰ কৰিম। আৰু এতিয়া মই মিক্সিত এই পানীখিনি ভালদৰে ব্লেণ্ড কৰি ল'লোঁ আৰু ব্লেণ্ড কৰি লোৱাত দেখিছেনে কেনেকুৱা মেজিক হৈ গৈছে, এই পানীখিনি ফেনলৈ ৰূপান্তৰিত হৈ গৈছে। এই ফেনখিনিয়ে আপোনালোকে শ্বেম্পু হিচাপে চুলি ধুবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে এই মণিচালৰ গুটিৰ পানীখিনিয়ে নাইবা ফেনখিনিয়ে শ্বেম্পু হিচাপে যদি চুলিত ব্যৱহাৰ কৰি চুলি ধুৱে তেতিয়াহ'লে দেখিব আপোনালোকৰ চুলিৰ উজ্জ্বলতাটো বাঢ়িছে, আপোনালোকৰ চুলিত যদি উফি সমস্যা হৈছে সেই সমস্যাটো দূৰ হৈছে, আপোনালোকৰ চুলি কেতিয়াও ডেমেজ নহয় এই শ্বেম্পুটো ব্যৱহাৰ কৰিলে। ইয়াৰ উপৰিও আপোনালোকৰ চুলিৰ হেলথটো ভাল কৰি তুলিব আৰু আপোনালোকৰ চুলি সৰা সমস্যা যদি হৈ আছে তাকো দূৰ কৰিব। আপোনালোকে এই শ্বেম্পুখিনি বনাই লগালগ ব্যৱহাৰ কৰিব, নহ'লে কিন্তু ইয়াৰ যিখিনি ফেন আছে সেইখিনি 20 বা 25 মিনিটৰ পিছত পুনৰ পানীলৈ ৰূপান্তৰ হৈ পৰিব। আশা ৰাখিলোঁ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে অকণমান হ'লেও সহায় হ'ব। যদি সহায় কৰে এটা লাইক নিশ্চয় কৰি দিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি থ'ব। নহ'লে ইমান দেৰিলৈকে ভিডিঅ'টো চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ।